আজি আমাৰ লগত আছে দীপাঞ্জলি বৰা, গাড়ীলৈ আছে প্ৰিয়জন সিদ্ধান্ত বৰা, এইবোৰ শুভেচ্ছা জনাইছোঁ আপুনি দেখাব পাৰে, লগতে হৰিজন জনাইছোঁ আমি ভ্ৰমণ ফেমিলি। চ' আহক এবাৰ জানি লওক কেনেকুৱা পালে আমি বিমানত আহি এবাৰ গাড়ীলৈ আছে। চ' মেম আপোনাৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা জনাব আজি গাড়ীলৈ কেনেকুৱা লাগিছে বিমানত? গাড়ীলৈ খুবেই ভাল লাগিছে, যেতিয়াৰ পৰাই অসীমক কণ্টেক্ট কৰিছোঁ গোটেইখিনি পজিটিভ ৰেছপঞ্চ পাইছোঁ, কেনেকৈ কি কৰিব লাগে অকলেও আমি হেৰি পোৱা নাই, মানে স্মুথলি কামখিনি আমাৰ হৈ গৈছে। ইভেন মানে এদিনেই আহিছোঁ, আমাৰ ফৰ্মেলিটিজখিনি কৰিছোঁ, তাৰপিছত আৰু আমি আহিবলগীয়াও হোৱা নাই, গোটেইখিনি তেওঁ কৰিছে। ইভেন কালি ৰাতি 9:00 বজাতো তেওঁ ফোন কৰি আমাক জনাইছে যে আপোনাৰ কাম গোটেইখিনি হৈ গৈছে, আপুনি ৰাতিপুৱা আহিব আৰু গাড়ীখন ডেলিভাৰী লওক। ধন্যবাদ আপোনাক।